UPPLত যোগ দিব নেকি চন্দন ব্ৰহ্মই জলৈকে যায় তাতেই হাগ্ৰামাই দিবলগীয়া হৈছে এই প্ৰশ্নৰ উত্তৰ অৱশ্যে বারে বারে চন্দন ব্ৰহ্মক চিনি নাপায় বুলি দোহাৰিছে BPFৰ মুৰব্বী হাগ্ৰামা মহিলাৰিয়ে এইবিলাক মানুহ মই চিনি নাপায় মোক বাৰে বাৰে সুধি লাভ নাই মই চিনি নাপায় এইবিলাক মানুহ এইবিলাক মানুহ মই চিনি নাপায় মোক বাৰে বাৰে সুধি লাভ নাই মই চিনি নাপায় এইবিলাক মানুহ হাগ্ৰামাই চিনি নোপোৱা চন্দন ব্ৰহ্মই UPPLত যোগ দিবলৈ ভৰি দাঙি থকাৰ সময়তে কোকৰাঝাৰত BPFত যোগ দিলে বহুজনে তিনি নম্বৰ ৱাৰ্ড শান্তিনগৰৰ সভাত UPPL আৰু BJP এৰি সহস্ৰাধিকে BPFত যোগ দিয়া বুলি ভাষ্য দিলে হাগ্ৰামা মহিলাৰিয়ে শান্তিনগৰৰ এই যিটো জইনিং চেৰিমনিয়েল প্ৰগ্ৰাম এইটো খুব ভাল হৈছে গৰ্জিয়াছলি ইয়াত মেক্সিমাম UPPL আৰু BJP সোমাইছে বেলেগ দলৰ নাই মুঠতে 1000+ BJP আৰু UPPL আজি আমাৰ BPF দলত জইনিং কৰিছে বহু ৰণৰ ঘোঁৰা প্ৰমীলা ৰাণী ব্ৰহ্মক কাষত বহুৱাই যোগদান কাৰ্যসূচীত উপস্থিত থকা হাগ্ৰামা মহিলাৰিয়ে আক্ৰমণৰ লক্ষ্য কৰি ল'লে BTR প্ৰধান প্ৰমোদ বড়োক প্ৰমোদ বড়োৰ কামত BTRৰ ৰাইজ হতাশ বুলি কটাক্ষ কৰিলে হাগ্ৰামা মহিলাৰিয়ে পাছে প্ৰমোদ বড়োৰ বিৰুদ্ধে আক্ৰমণাত্মক ভংগী লোৱা হাগ্ৰামাই বাৰে বাৰে অস্বস্তিত পৰিবলগীয়া হৈছে চন্দন ব্ৰহ্মই UPPLত যোগ দিব বুলি ওলোৱা বাতৰি আচলতে ভুলটো প্ৰমোদ বড়ো প্ৰমোদ বড়োৱে বিৰাট ডাঙৰ ভুল কৰিছে চলাব পৰা নাই যাৰ ফলত আজি BJP কৰা কৰ্মীসকলেও আজি প্ৰমোদ বড়োৰ কাৰণে মানে BPF দলত সোমাব লগা হৈছে কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট UPPLত যোগ দিব নেকি চন্দন ব্ৰহ্মই যলৈকে যায় তাতেই হাগ্ৰামাই দিবলগীয়া হৈছে এই প্ৰশ্নৰ উত্তৰ অৱশ্যে বাৰে বাৰে চন্দন ব্ৰহ্মক চিনি নাপায় বুলি দোহাৰিছে BPFৰ মুৰব্বী হাগ্ৰামা মহিলাৰিয়ে এইবিলাক মানুহ মই চিনি নাপায় মোক বাৰে বাৰে সুধি লাভ নাই মই চিনি নাপায় এইবিলাক মানুহ এইবিলাক মানুহ মই চিনি নাপায় মোক বাৰে বাৰে সুধি লাভ নাই মই চিনি নাপায় এইবিলাক মানুহ হাগ্ৰামাই চিনি নোপোৱা চন্দন ব্ৰহ্মই UPPLত যোগ দিবলৈ ভৰি দাঙি থকাৰ সময়তে কোকৰাঝাৰত BPFত যোগ দিলে বহুজনে তিনি নম্বৰ ৱাৰ্ড শান্তিনগৰৰ সভাত UPPL আৰু BJP এৰি সহস্ৰাধিকে BPFত যোগ দিয়া বুলি ভাষ্য দিলে হাগ্ৰামা মহিলাৰিয়ে শান্তিনগৰৰ এই যিটো জইনিং চেৰিমনিয়েল প্ৰগ্ৰাম এইটো খুব ভাল হৈছে গৰ্জিয়াছলি ইয়াত মেক্সিমাম UPPL আৰু BJP সোমাইছে বেলেগ দলৰ নাই মুঠতে 1000+ BJP আৰু UPPL আজি আমাৰ BPF দলত জইনিং কৰিছে বহু ৰণৰ ঘোঁৰা প্ৰমীলা ৰাণী ব্ৰহ্মক কাষত বহুৱাই যোগদান কাৰ্যসূচীত উপস্থিত থকা হাগ্ৰামা মহিলাৰিয়ে আক্ৰমণৰ লক্ষ্য কৰি ল'লে BTR প্ৰধান প্ৰমোদ বড়োক প্ৰমোদ বড়োৰ কামত BTRৰ ৰাইজ হতাশ বুলি কটাক্ষ কৰিলে হাগ্ৰামা মহিলাৰিয়ে পাছে প্ৰমোদ বড়োৰ বিৰুদ্ধে আক্ৰমণাত্মক ভংগী লোৱা হাগ্ৰামাই বাৰে বাৰে অস্বস্তিত পৰিবলগীয়া হৈছে চন্দন ব্ৰহ্মই UPPLত যোগ দিব বুলি ওলোৱা বাতৰি আচলতে ভুলটো প্ৰমোদ বড়ো প্ৰমোদ বড়োৱে বিৰাট ডাঙৰ ভুল কৰিছে চলাব পৰা নাই যাৰ ফলত আজি BJP কৰা কৰ্মীসকলেও আজি প্ৰমোদ বড়োৰ কাৰণে মানে BPF দলত সোমাব লগা হৈছে কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট